নমস্কাৰ সকলোকে আছে টিউটৰিয়েল ক্লাছেছ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি অসমৰ বিভিন্ন কম্পিটিটিভ এক্সামসমূহৰ কাৰণে NCERT আৰু SCERT কিতাপসমূহৰ পৰা MCQ কুৱেশ্যন আলোচনা কৰিছোঁ মানে ষ্টাৰ্ট কৰিছোঁ আজিৰ পৰা আমি এটা টাৰ্গেট ৰাখিছোঁ 100টা মষ্ট ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন আলোচনা কৰিম আৰু কুৱেশ্যনখিনি আলোচনা কৰাৰ লগতে তাৰ লগত ৰিলেটেড পইণ্টখিনিও ডিছকাছ কৰি যাম যাতে আপোনালোকে এক্সামত এই টপিকবোৰৰ পৰা কুৱেশ্যন আহিলে বাছি যাব নোৱাৰে ওকে সো আজিৰ সেশনৰ 1 নম্বৰ কুৱেশ্যনটোত আছে তলৰ কোনটো গেদীয় হিলৰ পৰা মাৰ্বল হিলৰ সৃষ্টি হয় ইয়াতে চাৰিটা অপচন আছে আৰু এই চাৰিটা অপচনসমূহৰ ভিতৰত অপচন এ চুনহিলৰ পৰা মাৰ্বল হিলৰ প্ৰস্তুত কৰা হয় কেতিয়াবা আকৌ দিব পাৰে চুনহিলৰ পৰা কি হিলৰ প্ৰস্তুত কৰা হয় তেতিয়া কি হ'ব মাৰ্বল উলুটাকে কুৱেশ্যনটো কেতিয়াবা সুধিব পাৰে এতিয়া আপোনালোকক মই দেখুৱাম একচুয়ালি গেদীয় হিল মানে কি ওকে ইয়াত যিমান ইম্পৰ্টেণ্ট জানিবলগীয়া বিষয় আছে সব মই ইয়াতে পঢ়াম গেদীয় হিলৰ ডেফিনেশ্যনটো ইয়াত ক্লিয়াৰকৈ আছে তথাপিও মই অলপ ওপৰে ওপৰে কৈ দিম কিছুমান বস্তু প্ৰচণ্ড চাপ তাপ আৰু পানীত মিহলি হৈ থকা লুণ চূণ আদি ক্ৰিয়াৰ ফলত গেটবোৰ কঠিন হ'বলৈ ধৰে মানে বিভিন্ন ৰদ বৰষুণ ইত্যাদি থাকি পেলাই লাহে লাহে বস্তুটো কঠিন হ'ব ধৰে আৰু সেই এনেধৰণে কঠিন হৈ যি হিলৰ সৃষ্টি হয় তাক গেদীয় হিল বুলি কোৱা হয় এই প্ৰেগ্ৰাফটো পঢ়ি ল'ব আৰু সেই গেদীয় হিলতে জীৱাশ্ম পোৱা যায় দেই কেতিয়াবা সুধে যে জীৱাশ্ম তলৰ কোনটো হিলত পোৱা যায় তোমাৰ ৰূপান্তৰিত হিল থাকিব আগ্নেয় হিল থাকিব গেদীয় হিল থাকিব সো কাৰেক্ট এনসাৰটো হ'ব গেদীয় হিল যা ইংৰাজীত তোমাৰ জীৱাশ্মটো প্ৰচেছ বুলি কোৱা হয় আৰু আমাৰ উত্তৰ হিমালয়ত পোৱা প্ৰায়ভাগ হিলে হৈছে গেদীয় হিলৰ উদাহৰণ এতিয়া অকলে মনৰ ৰাখিছে চাগে যে গেদীয় হিল মানে কি বা কনসেপ্টটো কি একচুয়ালি ওকে আৰু তাৰ আগতে আমি আগ্নেয় হিলৰ বিষয়েও চাম আগ্নেয় হিল মানে কি ওকে এটো চা সেডিমেন্ট ওকে এনে পৃথিৱীৰ সন্ত্ৰভাগত থকা গলিত উত্তপ্ত পদাৰ্থসমূহক মেগমা বোলা হয় দেই কেতিয়াবা হ'লে মেগমা মানে কি ওকে মেগমা হয় যে পৃথিৱীৰ সন্ত্ৰভাগত মানে ভিতৰত যিবিলাক জুলীয়া মানে লিকুইড বস্তু আছে গৰম হৈ উত্তপ্ত হৈ আছে সেই বস্তুবিলাকক মেগমা বুলি কোৱা হয় আৰু সেই বস্তুবিলাক কেতিয়াবাই বছৰ ধৰি তলতে থাকিবলগীয়া হয় আৰু সেই তলত থাকি পেলাই কেতিয়াবা কি হয় সোণ ৰূপ হিং দস্তা আদি মূল্যৱান ধাতু পোৱা যায় এনেধৰণৰ বস্তুবিলাক সৃষ্টি হয় ঠিক আছে আৰু এই মেগমাবোৰ কেতিয়াবা বাহিৰলৈ ওলাই যায় বাহিৰলৈ এই পিকচাৰটো যে দেখিছে বাহিৰত ওলাই যোৱাৰ পিছত ইয়াতে ৰদ বৰষুণ ইত্যাদি বিভিন্ন চাপৰ ফলত এই বস্তুবিলাক লাহে লাহে টান হৈ পৰে কি হৈ পৰে বহুত টান হৈ পৰে আৰু সেই টান হৈ পৰা যি হিলৰ সৃষ্টি হয় তাকে কি বুলি কোৱা হয় তোমাৰ আগ্নেয় হিল বুলি কোৱা সো আগ্নেয় হিলটো পৃথিৱীৰ অন্তৰ্ভাগতো পাব পাৰে বাহিৰতো পাব পাৰে ওকে এতিয়া এটা কথা হ'ল ইয়াতে মেগমাৰ কথাটো কৰো যেতিয়া লাভা বুলি এটা বস্তু পায় ইয়াতে লাভা যিবিলাক বস্তু বাহিৰলৈ ওলাই গৈ টান হৈ পৰিব এইবিলাকক লাভা বুলি কোৱা হয় আৰু ভিতৰত গলিত হৈ যোৱাবিলাকক কি বুলি কোৱা হয় মেগমা বুলি কোৱা হয় এইটো কুৱেশ্যন আছে চাগে ওকে তাৰপিছত আৰু এটা পইণ্ট চাই লওঁ ৰূপান্তৰিত হিল এনেকৈ যোনে পঢ়ে এই এক্সাম কোৱালিফাইড কৰিবই 100% ৰূপান্তৰিত হিল যে আগ্নেয় আৰু গেদীয় হিলৰ যদি বহুত দিন ধৰি অধিক চাপ আৰু তাপ প্ৰভাৱ থাকে তেন্তে তাৰ ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন হয় এক নতুন হিলৰ সৃষ্টি হয় এনে হিলক ৰূপান্তৰিত হিল বুলি কোৱা হয় তেতিয়াহ'লে ৰূপান্তৰিত হিলবিলাক ক'ৰ পৰা সৃষ্টি হয় আগ্নেয় হিল বা গেদীয় হিলৰ পৰা সৃষ্টি হয় সো এইটো চোৱা আগ্নেয় হিলৰ উদাহৰণ হৈছে মাইকা আৰু সেই মাইকাটো সময়ত কি হয় মাইকাৰ পৰা কি সৃষ্টি হয় কি ৰূপান্তৰিত মেটামৰ্ফিক ৰঙৰ সৃষ্টি হয় সৃষ্টি হয় গ্ৰেনাইটৰ পৰা নিষ্ট তাৰপিছত চুনহিলৰ পৰা মাৰ্বল বালিহিলৰ পৰা কোৱাৰ্টজাইটছ আৰু বোকাহিলৰ পৰা স্লেট প্ৰস্তুত কৰা হয় বা চিলেট হিলৰ সৃষ্টি হয় এইটো ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে লিখা আছে ওকে এইটো নোটছ কৰি ৰাখিব মাইকা এইটো গ্ৰেনাইটছ ওকে এইখিনি গোটেইখিনি মই ক'লোঁ নেক্সট কুৱেশ্যন নম্বৰ 2 চোৱা তলৰ কোনটো জোৰ অশুদ্ধভাৱে মিল হৈ আছে ইনকাৰেক্টলি মেচিং হৈ আছে ওকে ফাৰ্ষ্ট সো মাইকাৰ পৰা চিষ্ট প্ৰস্তুত কৰা হয় গ্ৰেনাইটৰ পৰা নিষ্ট লাইমষ্টোনৰ পৰা মাৰ্বল প্ৰস্তুত কৰা হয় কিন্তু স্লেট পৰা কোৱাৰ্টজাইট প্ৰস্তুত কৰা হয় জানো স্লেট প্ৰস্তুত কৰা হয় বোকাহিলৰ পৰা সো কোনটো হ'ব অপশ্যন ডিটো শুদ্ধ উত্তৰ হ'ব এইটো ইনকাৰেক্টলি মেচিং আছে বোকাহিলৰ পৰা কি প্ৰস্তুত কৰা হৈছিলে স্লেট প্ৰস্তুত কৰা হয় এইটো মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ 3 জীৱাশ্ম আধাৰতে তলৰ কোনটো হিলত পোৱা যায় অলৰেডি সেই বিষয়টো ক'লোৱে জীৱাশ্ম আধাৰ ক'ত পোৱা যায় গেদীয় হিলত পোৱা যায় নেক্সট কুৱেশ্যন নম্বৰ 4 আৰু সেই কুৱেশ্যনটো তোমাৰ
আসাম ফৰেষ্ট গাৰ্ডৰ যিটো 2021 হৈছিলে এক্সামটো পাইছিলে পৃথিৱীৰ উপলব্ধ আটাইতকৈ কঠিন পদাৰ্থ হৈছে টান চ' ইয়াৰে কাৰেক্ট এনচাৰ হ'ব হীৰা যাক ইংৰাজী ডায়মণ্ড বুলি কওঁ নেক্সটটো কুৱেশ্যন নম্বৰ 5 পৃথিৱীৰ সন্ত্ৰভাগত থকা গলিত উত্তপ্ত পদাৰ্থসমূহ কি বোলা হয় মই অলপ আগতে কৈছোঁ এইটো কি বুলি কোৱা হয় মেগমা বুলি কোৱা হয় মনত ৰাখিব যদি সেই প্ৰেগানবিলাক যদি আপোনালোকৰ ক্লিয়াৰ হয় তেতিয়াহ'লে যথেষ্টখিনি কুৱেশ্যন এনচাৰ কৰিব পাৰিব নেক্সট কুৱেশ্যন নম্বৰ 6 কাছিয়া জয়ন্তী আৰু নীলাচল পাহাৰত পোৱা শিলবোৰক কি শিলৰ উদাহৰণ শিলবোৰ কি শিলৰ উদাহৰণ চ' এইটো হ'ব আগ্নেয় শিলৰ উদাহৰণ ওকে মই ক'লোৱে এইটো কি শিলৰ উদাহৰণ হ'ব আগ্নেয় শিলৰ উদাহৰণ মনত ৰাখিব ঠিক আছে এইটো নেক্সট কুৱেশ্যন নম্বৰ 7 ইয়াতে আছে কুৱেশ্যন নম্বৰ 7টো দিছে 1 ডিগ্ৰী দ্ৰাঘিমাংশৰ অন্তৰত সময়ৰ ব্যৱধান কিমান মিনিট হয় ইয়াতে সুধিছে 1 ডিগ্ৰীত কিমান মিনিটছ থাকে কিমান মিনিটছ টাইম থাকে চ' সদায় মনত ৰাখিব 1 ডিগ্ৰী ইকুৱেল টু 4 মিনিটছ কিমান মিনিট 4 মিনিট তেতিয়াহ'লে 60 মিনিটত কিমান ডিগ্ৰী থাকিব ওকে 60 মিনিটত কিমান ডিগ্ৰী থাকিব বুলি ক'লে 15 ডিগ্ৰী আৰু 15 ডিগ্ৰী ইকুৱেল টু 1 আৱাৰ মানে এঘণ্টা মনত ৰাখিব কিয় বুলি ক'লে তোমাৰ 1 মিনিটত যদি 4 ডিগ্ৰী হয় তেতিয়াহ'লে কিমান হ'ব তোমাৰ কিমান হ'ব 4 15 60 মিনিটছ ওকে মনত ৰাখিব এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সুধিব পাৰে তাৰপিছতে কুৱেশ্যন নম্বৰ 7ত সুধিছে আমাক ভাৰতীয় মান সময় ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম কোন দ্ৰাঘিমা ৰেখাৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্ধাৰণ কৰা হয় ইয়াতে 4টা অপশ্যন আছে আৰু এই 4টা অপশ্যনৰ ভিতৰত অপশ্যন এটো শুদ্ধ উত্তৰ হয় 82 ডিগ্ৰী তোমাৰ 30 মিনিটছ আৰু যেতিয়া এই আজডাল এনেধৰণে আৰু ইয়াত যদি 23 কিবা কিবি এনেকৈ থকা হ'লে এইটো মই কি ক'লো এতিয়া ছেকেণ্ড ক'লো এতিয়া 82 ডিগ্ৰী 30 মিনিট 23 ছেকেণ্ড বুলি ক'লো এতিয়া চ' মনত ৰাখিব এডালে থাকিলে এইটো কি হ'ব মিনিট হ'ব দুডাল থাকিলে এইটো ছেকেণ্ড হ'ব ওকে নেক্সট কুৱেশ্যন নম্বৰ 9 ভাৰতীয় মান সময় ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম কোন সময়ৰ অঞ্চলৰ সৈতে সম্পৰ্কিত এইটো এনেকুৱা কুৱেশ্যনবিলাক প্ৰায় SSC এক্সামত আহে SSC ৰেলৱে এক্সামবিলাকত আহে চ' মনত ৰাখিব এইটো হ'ব অপশ্যন চি ওকে অপশ্যন চিটো ইয়াৰে কাৰেক্ট এনচাৰ হ'ব এণ্ড আজিৰ ছেশ্যনৰ লাষ্ট কুৱেশ্যন নম্বৰ তোমাৰ 10 ইম্পৰ্টেণ্ট কুৱেশ্যন কৌণিক দূৰত্বৰ জোখৰ একক কি ইউনিটছ হোৱাট ইজ দ্য ইউনিট ইউজ টু মেজাৰ্ড বাই এংগুলাৰ ডিষ্টেঞ্চ বিটুইন প্লেচেছ চ' সকলোৱে জানে মই এই মাত্ৰ কৈ আহিছোঁ 1 ডিগ্ৰী ইকুৱেল টু বুলি চ' এইটো ডিগ্ৰীত প্ৰকাশ কৰা হয় চ' সেইটো আছিলে আজিৰ ছেশ্যন আৰু কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব যাতে আৰু এটা কথা মনত ৰাখিব ইয়াতে ফিডবেক দিব ক্লাছটো কেনেকুৱা হৈছে যাতে কিবা মিষ্টেক বা চাউণ্ড খেলি মেলি বা এডিটিং যদি প্ৰব্লেম আছে দেন নেক্সট ভিডিঅ'ত যাতে মই এইখিনি কাৰেকশ্যন কৰি ল'ব পাৰোঁ থেংক ইউ ছাবস্ক্ৰাইব কৰি থ'ব এনেধৰণৰ নতুন ক্লাছবোৰ পাই থাকিবৰ কাৰণে